নমস্কাৰ বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ যিসকল চিলেক্ট হৈছে তেওঁলোকৰ কাৰণে SMS আৰু মেইল গৈছে। এই সম্পৰ্কতে অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী নন্দিতা কালেশ্বৰ ডাঙৰীয়াই সামাজিক মাধ্যমত লিখিছে, মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান CM AAA শীৰ্ষক আঁচনিৰ কাৰণে নিৰ্বাচিত প্ৰতিজনলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বত আমি বিকশিত অসমৰ সপোন দেখিছোঁ। এই সপোনৰ বাস্তৱিত কৰাৰ ক্ষেত্ৰত আত্মনিৰ্ভৰ অসম অন্যতম গুৰুত্বপূৰ্ণ ইন্ধন। যিসকল এই আঁচনিৰ কাৰণে যোগ্য নহৰি নিৰ্বাচিত হৈছে তেওঁলোকৰ কাৰণে SMS যোগে শুভবাৰ্তা লাভ কৰক। আহক, বিকশিত অসমৰ সপোন আমি বাস্তৱায়িত কৰোঁ। এনেদৰে সন্মানীয় মন্ত্ৰী মহোদয়ে সামাজিক মাধ্যমত শুভেচ্ছা জনাইছে। যিসকলে চিলেক্ট হৈছে তেওঁলোকৰ ৰেজিষ্টাৰ্ড নাম্বাৰত SMS বা মেইল গৈছে তেওঁলোকৰ, আৰু যিসকলে বৰ্তমান মেইল পোৱা নাই তেওঁলোকে কি কৰিব, অচিৰেই তেওঁলোকে SMS যোগে এই শুভবাৰ্তা লাভ কৰক। আহক, বিকশিত অসমৰ সপোন আমি বাস্তৱিত কৰোঁ। কংগ্ৰেচুলেশ্যনছ টু অল ছিলেক্টেড বেনিফিচিয়াৰিজ অফ দি চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান লেড বাই HCM ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। হেভ ইউ ৰিচিভ ইউৰ SMS? চেক ইউৰ ষ্টেটাছ বাই লগিং ইন এট CM AAA.assam.gov.in/e-services। অৰ্থাৎ যিসকলৰ SMS পোৱা নাই তেওঁলোকে অফিচিয়েল ৱেবছাইট CM AAA.assam.gov.in-ত তেওঁলোকে লগ ইন কৰি তেওঁলোকে ষ্টেটাছটো চাই ল'ব পাৰিব। কেনেদৰে মেছেজটো গৈছে তেওঁলোকলৈ চাই লওক আপোনালোকে। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান CM AAA অধীনত আৰ্থিক অনুদান লাভ কৰাৰ বাবে আপোনালৈ আন্তৰিক অভিনন্দন। আঁচনিখনৰ সফল ৰূপায়ণৰ অৰ্থে জিলা সদৰত আপোনাৰ বাবে এটা 3-দিনীয়া প্ৰশিক্ষণ কাৰ্যসূচীৰ ব্যৱস্থা কৰা হৈছে। প্ৰশিক্ষণটোৰ সফল সমাপ্তিৰ পাছত নৱেম্বৰ মাহত গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া এক ৰাজ্যিক পৰ্যায়ৰ অনুষ্ঠানত আপোনাক এই আৰ্থিক অনুদান প্ৰদান কৰা হ'ব। প্ৰীতি আৰু শুভেচ্ছাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইংৰাজীটো তেনেদৰে দি দিছে, কংগ্ৰেচুলেশ্যনছ, ইউ হেভ বিন ছিলেক্টেড ফৰ দি ফাইনেন্সিয়েল এচিষ্টেণ্ট আণ্ডাৰ চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান CM AAA। ইউ উইল বি আণ্ডাৰগয়িং 3 ডেইজ ট্ৰেইনিং প্ৰগ্ৰেম ইন ইয়ৰ ডিষ্ট্ৰিক্ট। এনেদৰে ইংৰাজীটো দি দিছে, কংগ্ৰেচুলেশ্যনছ, ইউ হেভ বিন ছিলেক্টেড ফৰ ফাইনেন্সিয়েল এচিষ্টেণ্ট আণ্ডাৰ চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান CM AAA। ইউ উইল বি আণ্ডাৰগয়িং 3 ডেইজ ট্ৰেইনিং প্ৰগ্ৰেম ইন ইয়ৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ্ছ ফৰ দি স্কীম। আফটাৰ কমপ্লিশ্যন অফ দি ট্ৰেইনিং দি ফাইনেন্সিয়েল এচিষ্টেণ্ট উইল বি ডিছবাৰ্ছড ইন নৱেম্বৰ 2024 ষ্টেট লেভেল ফাংচন ইন গুৱাহাটী। উইথ বেষ্ট ৰিগাৰ্ডছ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, চিফ মিনিষ্টাৰ আছাম। যিসকললৈ মেছেজটো গৈছে এনেদৰে গৈছে, তেওঁলোকলৈ মেইলতো গৈছে। গতিকে যিসকলে ছেকেণ্ড পৰ্যায়ৰ ইণ্টাৰভিউ দিওঁ তেওঁলোকে মেইল বা মেছেজ পোৱা নাই, তেওঁলোকে তেওঁলোকৰ ষ্টেটাছটো অফিচিয়েল ৱেবছাইটত CM AAA.assam.gov.in, যিটো কিছু সময় আগত আপোনালোকক দেখাই দিলোঁ স্ক্ৰীণত, তাত গৈ আপোনালোকে ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰৰ পৰা গৈ লগ ইন কৰি চাব পাৰিব। গতিকে তাত আপোনাৰ ষ্টেটাছটো আপুনি চেক কৰি চাব পাৰিব। এনেধৰণৰ খবৰৰ কাৰণে আমাৰ চেনেলত সংযুক্ত হৈ থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ